কৰিছো ভাল পাওঁ তোক ঘেণ্টা তই মোক ভাল পানা নেপাওঁ যা ঘেণ্টা আমি মেইন কথাটো আৰম্ভ কৰো ন কি খবৰ আপোনালোকৰ আমি দুটা ভালে আছোঁ আজি নিৰঞ্জনৰ কাৰণে মই এটা চেলেঞ্জ লৈ আহিছোঁ যিহেতু মোৰ ঘৰ ৰঙিয়াত হয় মই কথিত ভাষা কওঁ ঘৰতো মই কথিতই কওঁ যিহেতু মই ইমানৰ পৰা তলত লিখিতই কৈ আছোঁ সেইকাৰণে মই আজি তাৰ কাৰণে এটা চেলেঞ্জ আনিছোঁ আৰু চেলেঞ্জটো হৈছে সি আজি এই ভিডিঅ'টো যিমানখিনি কথা ক'ব গোটেইখিনি কথিতত ক'ব গোটেইখিনি তুমি কথিতত ক'ব লাগিব এতিয়া তুমি আমাৰ ফ্ৰেণ্ডছ বিলাকক ৱেলকাম কৰা আমাৰ চেনেললৈকে কথিতত কিন্তু Hello friends. Hello everyone. Baba ek film ma tumak apoman idea di disu. Dhorila tumar ghor rongiyat hoy. Aru dhorila tumi eta kotha koba bele eta manho. Kene ke koba? Thik tene ke tumi camera front ot koba. Ki ra ki khobor? Mane ke koba? Amar friend bila ko bujha welcome kora. To ki ha ki khobor tunha? Bhale asane. Thik ase na? ৱেলকাম টু আৱাৰ চেনেল অসমীয়া কাপল ঠিক আছে ন মই নিৰঞ্জন আৰু তাই হৈছে ৰিজু আৰু আমি দুইটাই মিলি হৈছো অসমীয়া কাপল দেখিলে আপোনালোকে নিৰঞ্জনে আপোনালোকে ৱেলকাম কৰিলে আৰু কথিত ভাষা তাৰ কিন্তু কথিতটো গৈ কিনে বাচ্চাৰ নিচিনা হৈ গ'ল ঘৰটো একো নাই বাৰু পাৰিছে আৰু যিহেতু আমাৰ ভিডিঅ'টো বহুতখিনি বাকী আছে সি আগলৈ কথিত কৈয়ে যাব আজি আজি মই এনেকৈ ক'ম কিন্তু সি আজি কথিতত ক'ব কিন্তু তাৰ লগতে মই আৰু এটা কথা ক'ব বিচাৰোঁ পূৰ্বাঞ্চল ইউটিউব চেনেলৰ ভাস্কৰ দাই এটা চেলেঞ্জ দিছে ডিম্বু ভাইটি বিকাশ তাৰ লগতে বিতুপন দা সকলোকে চেলেঞ্জ দিছে তাৰ লগতে ভাস্কৰ দাই কৈছেও যে যোন যোন ইউটিউবৰ লগত জড়িত আছে সকলোৱে এই চেলেঞ্জটো কৰিব পাৰে আৰু সেইকাৰণে ভাবিছোঁ আমাকতো বাৰু চিনি নাপায় কিন্তু আমি তেখেতৰ ভিডিঅ' চাওঁ আপোনালোকে চায়ে চাগে সেইকাৰণে ভাবিছোঁ আমি চেলেঞ্জটো একচেপ্ট কৰোঁ সেইকাৰণে একচেপ্ট কৰি লৈছোঁ আৰু চেলেঞ্জটো কি আছিল তুমি কোৱাচোন চেলেঞ্জটো হৈছে পুছ আপ চেলেঞ্জ আৰু আমি যিহেতু ফিটনেছৰ লগত জড়িত আছোঁ বহুত দিনৰ পৰা নাই হোৱা নাই তোমাৰ হোৱা নাই অকল ফটো দিলে কথিত বুলি নকয় নহয় তোমাৰ ৱৰ্ডকেইটাও কথিততে হ'ব লাগিব কেনেকৈ হ'ব এইটো তোমাৰ যে চেলেঞ্জটো সেইটো সেইটোতো চেলেঞ্জ আমি একচেপ্ট কৰিলোঁ কিন্তু তোমাৰ চেলেঞ্জটো হৈছে আজি মোৰ এই চেলেঞ্জটো একচেপ্ট কৰা আৰু তোমাৰটো হৈছে তুমি যে কথিত মইতো ট্ৰাই কৰি আছোঁ হাঁ দিয়া কোৱা প্ৰথমৰ পৰা ট্ৰাই চেলেঞ্জটো হৈছে পুছ আপ চেলেঞ্জ আমি ফিটনেছৰ লগত জড়িত নাই হোৱা কথিত তুমি আৰে মই পৰা নাই ন কৈ দিয়া এবাৰ আজি চেলেঞ্জটো এইটোৱে আছিলে যে নিৰঞ্জনে কিমানখিনি কথিত কথা মোৰ পৰা শিকিলে আৰু তাক মই আজি কৈ নিদিও যে এনেকুৱাই নহয় সি নিজে কৰিব লাগিব নহ'লে চেলেঞ্জটো কি চেলেঞ্জ হৈ থাকিব
চা ভুল হলে হৈছে আৰু হৈ যাব নাই নহব তুমি কথিত কৰিব লাগিব নেক্সট লৈ আগবাঢ়ি যাও আমি আমি যেহেতু ফিটনেস হলো কেনে কমেন্ট ফিটনেস হলো জড়িত আছো গটিকে এটো নোৱাৰি এইখিনি নিৰঞ্জনৰ মতে কথিত মানে হৈছে এটা সুৰ আমি এই চেলেঞ্জটো কথিতা ক'ব নোৱাৰি কিনে ডিয়াৰ ফৰ কৈ দিছে ইংলিছ ৱৰ্ড ব্যৱহাৰ কৰিছে এনেকে নহ'ব তুমিতো সেই হাৰি যাবা কিন্তু এনেকে আমি যিহেতু ফিটনেছৰ লগত জড়িত আমি চেলেঞ্জটো একচেপ্ট কৰছো যা ও ভাস্কৰ দা একচেপ্ট কৰছো যা নেক্সট ভিডিঅ কৈছে ট্ৰাই কৰিছে বহুতখিনি কব কাৰণে আগলৈ কৈ যাব আপোনালোকে কিন্তু মাজতে স্কিপ কৰি নিদিব দেই আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব এতিয়া এতিয়া তুমি কোৱা মটফেল মানে কি মটফেল মটফেলটো জানিছিলোঁ মটফেল মানে অমিতা জানিছে হফ্ৰেম মানে কি হফ্ৰেম মানে হফ্ৰেম মানে হফ্ৰেম মানে কি আছিলনো মধুৰিয়ামক কথিতত কি বুলি কয় ছাগালে নাখায় কি পাগালে নকয় কি ছাগালে নাখায় কি পাগালে নকয় কি ঠিক আছে এতিয়া তুমি মোক প্ৰপোজ কৰিবা ভাল পাওঁটো কি আছিলে মানে বিন্দাছ এটিটিউড আমি দেখিছো আমি নলবাৰীৰ মানুহবিলাকৰ মানে বিন্দাছ এটিটিউড থাকে মোক মানে এনেকুৱাকৈ প্ৰপোজ কৰিব ঘেণ্টা ভাল পাওঁটো ঠিক আছে তুমি এতিয়া কোৱা অমলেট বনোৱা ৰেচিপিটো কথিত ধুনীয়াকে কোৱা অমলেট বনোৱা ৰেচিপি এটাৰ কাৰণে বনাম নে দুটাৰ কাৰণে বনাম দুটা ডিমা ভাঙিব লাগিব এই কাপ এটা এই কি বাতি এটাত তাৰপিছত হৈছেনে তাৰপিছত অলপ নিমখ দিব লাগিব তাৰপিছত জ্বালা কাটি দিব লাগিব তাৰপিছত ধনিয়া অলপ কাটি দিব লাগিব কাটি দিলে ভাল লাগে ধুনীয়া টেষ্ট এটা হয় সৰু বাচ্চাৰ নিচিনা হৈ গৈছে কথিত তাৰপিছত টাৱা এটাত তাৰপিছত টাৱা এটাত অলপ তেল দিব লাগিব আৰু তাৰপিছত তেল গৰম হোৱাৰ পিছত গৰম হোৱাৰ পিছত ডিমাটো ঢালি দিব লাগিব মোৰ পৰা শিকিছে বহুতখিনি
So, আজি চ্যালেঞ্জটো নিৰঞ্জনে জিকি গল মই জিকা বুলি ভাবিছো ফলা ফুটা হলেও তো কথিত কৈছে মানে মোৰ পৰা বহুত কিবি শিকিলে এই আসমাহত এতিয়া মোৰ লাগিছে নিৰঞ্জনে অফিচিয়েলি একেবাৰে ৰঙিয়াৰ জুৱাই হৈ গল আৰু এইবাৰ যেতিয়া আমি ঘৰত যাম বন্ধত যাম তেতিয়া মাও ভাল পাব কাৰণ মালত কথিততে কথা পাতিব এতিয়া আৰু একো প্ৰব্লেম নহয় আৰু মা আৰু জুৱাইয়ে ধুনীয়াকে কথা পাতিব পাৰিব তেনেহ'লে আজিৰ চেলেঞ্জটো এইখিনিতে সামৰণি পৰিছোঁ কৰিছোঁ মই জয়ী হৈছোঁ পাঁচ মাৰ্ক পাইছোঁ কিবা কৰি ভাল লাগছি মনটো কিন্তু নেক্সট চেলেঞ্জ আমি ভাস্কৰ দাৰ চেলেঞ্জটো কৰিম কিন্তু মই নকৰোঁ এইটো ৰিজুৱে কৰোঁ কাৰণ বহুত ইজি দিছে পুষ্প চেলেঞ্জ ৰিজুৱে পাৰে মই নকৰোঁ আৰু তেতিয়াহ'লে আপোনালোকে আমাৰ চেনেলটো চাবলৈ একেবাৰে পাহৰি নাযাব এই চেনেলটো ডিম্পুহঁতেও কৰিব লগতে ভাবিছোঁ আমি দুটাৰ মাজতে এনে সোমাই গৈছোঁ আৰু ভাবিছোঁ আমিও চেলেঞ্জটো একচেপ্ট কৰি লওঁ চ' মই পুছ আপ কৰিম পুছ আপ কৰিব লাগিব আমিও দিম চেলেঞ্জ এটা আমি তেতিয়া আমি যদি এইটো চেলেঞ্জ যদি আমি ভাস্কৰ দাক এটা চেলেঞ্জ দিম এতিয়া আপোনালোকে চাই থাকিব পিছলৈকে ঠিক আছে তেতিয়াহ'লে আজিলৈকে আমি এতিয়া আৰু টাটা বাই বাই ন যদি ভিডিঅ'টো আজি কথাটো বহুত ভাল হৈছে যদি ভিডিঅ'টো ভাল লাগছে তেনেহ'লে লাইক আৰু যদি মোৰ কথাখিনি ধুনীয়া হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাই দিব আৰু যদি মানে ভুল হৈছে তেনেহ'লেও জনাই দিব কি কি ভুল হৈছে ঠিক আছে তেতিয়াহ'লে আজি বাই বাই কৰো নহ'লে নিৰঞ্জনে ইমানে কৈ ভাল পাইছে কৈ থাকিব কৈ থাকিব ভিডিঅ'টো খতমেই নহ'ব ধুনীয়া লাগে কৈ ঠিক আছে তেতিয়াহ'লে বাই বাই কোৱা ঠিক আছে আজিৰ কাৰণে বাই বাই কৈছো দিয়ক Bye bye.